এই মুহূৰ্তত আমি নিউজ নেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। বোকাখাটৰ ৰজাবাৰীত অবৈধ তেল চুৰি চক্ৰ উৎখাত। গোলাঘাটৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অঞ্জন পণ্ডিতৰ নেতৃত্বত চলোৱা অভিযানত উৎখাত কৰা হয় উক্ত তেল চুৰিৰ ব্যৱসায়। বোকাখাট ৰজাবাৰীৰ বাসিন্দা অসম গণ পৰিষদৰ নেতা পৰমানন্দ দাসে দীৰ্ঘদিনৰ পৰা চলাই আহিছিল এই তেলৰ চোৰাং ব্যৱসায়। আৰক্ষীয়ে উক্ত ব্যৱসায়স্থলীৰ বাসগৃহৰ পৰা আটক কৰিছে পৰমানন্দ দাসক। লগতে ৰজাবাৰীৰ জগত দাস আৰু বাগৰীৰ নূৰজামান আলী নামৰ দুজন লোককো আটক কৰে আৰক্ষীয়ে। NL05D7095 নম্বৰ এখন ট্ৰেংকাৰৰ লগত বহুসংখ্যক তেল ভৰ্তি ড্ৰাম জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। ইফালে অগপ সভাপতি তথা কৃষি মন্ত্ৰী অতুল বৰাৰ অতিকে ঘনিষ্ঠ বুলি পৰিচিত অভিযুক্ত এই পৰমানন্দ দাস লাভ কৰিছিলোঁ যেনেধৰণৰ তেলৰ এটা বেআইনী কাৰবাৰ চলি আছে, সেই অনুপাতে আমি আজি তাতে ৰেইড কৰোঁ। তাতে প্ৰায় 20টা ড্ৰাম, ডাঙৰ ড্ৰাম, এটা 1 কোটি ড্ৰামৰ 250 লিটাৰ কেপাচিটি, 20টা ড্ৰাম আছিলে। 10টা আমি খালী পাইছোঁ, 10টাত ফিল্ড আছিলে, সেইখিনি সিজ কৰা হৈছে। লগতে এখন টেংকাৰ লাভ, টেংকাৰ উদ্ধাৰ কৰোঁ তাৰপৰা। অঁ, টেংকাৰৰ নাম্বাৰটো আপোনাৰ 05D7095। এই টেংকাৰখনো তাত পাওঁ, সেইখনো সিজ কৰা হৈছে। টেংকাৰখন আমি খালী পাইছোঁ, খালী অৱস্থাতে লাভ কৰিছোঁ। টেংকাৰখন ভিতৰত সোমাই আছিলে, আমি সন্দেহ কৰিছোঁ যে টেংকাৰখনৰ পৰাই কিবা তেলৰ এনেধৰণৰ কিছু কাৰ্য চলি আছে বুলি। দুজন ব্যক্তি তাত সেই সময়ত আমি যাওঁতে হেৰি তেলখিনিৰ লগতে পাইছিলোঁ। তেখেত দুজনক বৰ্তমান অনা হৈছে থানালৈ। আৰু এই প্ৰপাৰ্টিটো অনাৰ যিজন হয় তেখেত হ'ল পৰমানন্দ দাস, তেখেতকো অনা হৈছে। তেখেতে কোৱা অনুসৰি তেখেতে প্ৰপাৰ্টিটো বেলেগ এজনৰ লিজত দি থৈছে, সেইখিনি আমি অনুসন্ধান কৰি আছোঁ। তেখেতসকল এজন হৈছে জগত দাস, তেখেতৰ ঘৰ ৰাজাবাৰী তিনিআলি, আৰু এজন নূৰজামান আলী, নূৰজামান আলীৰ ঘৰ বাগৰি। পৰমানন্দ দাসৰ ঘৰ তাৰ ওচৰতে। তেখেতে কোৱা মতে তেখেতে এতিয়ালৈকে কোনো ধৰণৰ তেখেতে ডকুমেণ্টছ প্ৰডিউচ কৰিব পৰা নাই। তেখেতে কৈছে যে প্ৰপাৰ্টিটোৱে বেলেগ এজনৰ মানুহক লিজত দি থৈছে। আমি চাওঁ ইনভেষ্টিগেশ্যনৰ প্ৰপাৰ্টিতে লাভ কৰিছোঁ এইখিনি আমি জনাততো এতিয়ালৈকে আমি দেখাত ডিজেল, কিন্তু আমি প্ৰপাৰ ইনভেষ্টিগেশ্যনৰ পিছতে ক'ব পাৰিম। 20টা ড্ৰাম আছিলে, 10টা খালী আছিলে, 10টা ফুল আছিলে। তাত লিখা অনুসৰি এটা ড্ৰামত 250 লিটাৰ কেপাচিটি, তেনেকৈ হ'লে এৰাউণ্ড 2500 লিটাৰ মান হ'ব। আমি জনাতো এই কাৰবাৰটো অলপ দিনৰ পৰা চলি আছে বুলি আমি তথ্য লাভ কৰিছিলোঁ। বাকী ডিটেইলছ আমি আপোনালোকক অনুসন্ধানৰ পিছতে জনাব পাৰিম।